নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আগন্তুক সময়ত আহি থকা DME গ্ৰেড 4 আৰু গ্ৰেড 3 এক্সামৰ সুবিধা হোৱাকৈ PPS পেপাৰসমূহৰ পৰা আমি যিসমূহ প্ৰশ্ন উত্তৰ সংগ্ৰহ কৰিছিলোঁ তাৰে আজি 6 নং পাৰ্টটো আপোনালোকৰ বাবে লৈ আহিছোঁ। গতিকে বলক এতিয়া আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। বন্ধু বান্ধৱীসকল, প্ৰশ্নসমূহৰ ভিতৰত 1 নং প্ৰশ্নটো হৈছে চেন্নাইৰ পুৰণা নাম কি আছিল। অপশ্যনকেইটা দিয়া আছে তামিলনাডু, মাদ্ৰাছ, কইম্বাটুৰ, কেলিকাট। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে বি, মাদ্ৰাছ। 2 নং প্ৰশ্নটো হৈছে তলত দিয়া কোনজনক ফ্ৰণ্টিয়াৰ গান্ধী নামে প্ৰসিদ্ধ। অপশ্যনকেইটা দিয়া আছে সঞ্জয় গান্ধী, ফিৰোজ গান্ধী, খান আব্দুল গফৰ খান, জয়প্ৰকাশ নাৰায়ণ। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব চি, খান আব্দুল গফৰ খান। 3 নং প্ৰশ্নটো হৈছে 10 ডুইং ষ্ট্ৰীট কাৰ চৰকাৰী বাসভৱন। অপশ্যনকেইটা দিয়া আছে আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ, ভাৰতৰ ৰাষ্ট্ৰপতিৰ, ফ্ৰান্সৰ ৰাষ্ট্ৰপতিৰ, ইংলেণ্ডৰ প্ৰধানমন্ত্ৰীৰ। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব ডি, ইংলেণ্ডৰ প্ৰধানমন্ত্ৰীৰ। 4 নং প্ৰশ্নটো হৈছে তলত দিয়া কোনজনৰ বাহিৰে আটাইকেইজন ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল। অপশ্যনকেইটাৰ ভিতৰত দিয়া আছে চন্দ্ৰশেখৰ, এইচ ডি দেৱগৌড়া, প্ৰণৱ মুখাৰ্জী, ভিপি সিং। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব চি, প্ৰণৱ মুখাৰ্জী। 5 নং প্ৰশ্নটো হৈছে ভাৰতীয় ৰাষ্ট্ৰীয় জন্তু কোনটো। অপশ্যনকেইটাত দিয়া আছে গড়, হাতী, বাঘ, গৰু। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব চি, বাঘ। 6 নং প্ৰশ্নটো হৈছে দাসীগাম ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত। অপশ্যনকেইটাত দিয়া আছে উত্তৰ প্ৰদেশ, কৰ্ণাটক, তামিলনাডু, জম্মু আৰু কাশ্মীৰ। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে ডি, জম্মু আৰু কাশ্মীৰ। 7 নং প্ৰশ্নটো হৈছে ডেৰাডুন কোন ৰাজ্যৰ ৰাজধানী। অপশ্যনকেইটাত দিয়া আছে উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ, হাৰিয়ানা। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব বি, উত্তৰাখণ্ড। 8 নং প্ৰশ্নটো হৈছে আটাইতকৈ দীঘল সমুদ্ৰ উপকূল কোনখন ৰাজ্যত আছে। অপশ্যনকেইটাত দিয়া আছে গুজৰাট, মহাৰাষ্ট্ৰ, অন্ধ্ৰপ্ৰদেশ, উৰিষ্যা। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব এ, গুজৰাট। 9 নং প্ৰশ্নটো হৈছে পেৰিছ কোনখন নদীৰ পাৰত অৱস্থিত। অপশ্যনকেইটাত দিয়া আছে ডেনিউব, টেমছ, ছেইন, নীল। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব চি, ছেইন। 10 নং প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন। অপশ্যনকেইটাত দিয়া আছে ছাহাৰা, কালাহাৰী, গোবি, আটাকামা। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব এ, ছাহাৰা। 11 নং প্ৰশ্নটো হৈছে ভাৰতৰ শিক্ষক দিৱস কেতিয়া পালন কৰা হয়। অপশ্যনকেইটাত দিয়া আছে 5 এপ্ৰিল, 4 ডিচেম্বৰ, 5 ছেপ্টেম্বৰ, 4 জুলাই। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে 5 ছেপ্টেম্বৰ। 12 নং প্ৰশ্নটো হৈছে তলত দিয়া কোনজন ভাৰতৰ উপৰাষ্ট্ৰপতি আছিল। অপশ্যনকেইটাত দিয়া আছে মোৰাৰজী দেশাই, চন্দ্ৰশেখৰ, হামিদ আনচাৰী, এইচ ডি দেৱেগৌড়া। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব চি, হামিদ আনচাৰী। 13 নং প্ৰশ্নটো হৈছে মালগুদী ডেজ কিতাপখন কোনে লিখিছিল। অপশ্যনকেইটাত দিয়া আছে আৰ কে নাৰায়ণ, ৰুডিয়াৰ্ড কিপলিং, চলমান ৰুস্কি, অনিতা নায়াৰ। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব এ, আৰ কে নাৰায়ণ। 14 নং প্ৰশ্নটো হৈছে পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিল। অপশ্যনকেইটাত দিয়া আছে ইয়ান ফ্লেমিং, এডৱাৰ্ড জেনাৰ, আলেকজেণ্ডাৰ ফ্লেমিং, লুই পেষ্টিয়ৰ। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে চি, আলেকজেণ্ডাৰ ফ্লেমিং। 15 নং প্ৰশ্নটো হৈছে তুংগভদ্ৰা নদী আৰু ভীমা তলত দিয়া কোনখন নদীৰ উপনদী। অপশ্যনকেইটাত দিয়া আছে কৃষ্ণা, কাবেৰী, মহানদী, নৰ্মদা। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে এ, কৃষ্ণা। 16 নং প্ৰশ্নটো হৈছে দাণ্ডিয়া ৰাস কোনখন ৰাজ্যৰ জনপ্ৰিয় নৃত্য। অপশ্যনকেইটাত দিয়া আছে পাঞ্জাৱ, গুজৰাট, তামিলনাডু, মহাৰাষ্ট্ৰ। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে বি, গুজৰাট। 17 নং প্ৰশ্নটো হৈছে তলত দিয়া কোনখন মহানগৰ চিকণকাৰী কাৰ্যৰ বাবে বিখ্যাত। অপশ্যনকেইটাত দিয়া আছে লক্ষ্ণৌ, হায়দৰাবাদ, জয়পুৰ, মহীশূৰ। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে এ, লক্ষ্ণৌ। 18 নং প্ৰশ্নটো হৈছে ভাৰতৰ লোকপিয়ল কিমান বছৰৰ অন্তৰত অনুষ্ঠিত হয়। অপশ্যনকেইটাত দিয়া আছে 6 বছৰ, 8 বছৰ, 10 বছৰ, 12 বছৰ। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে চি, 10 বছৰ। 19 নং প্ৰশ্নটো হৈছে নন ষ্টিক ৰন্ধন পাত্ৰৰ ওপৰত কিহৰ লেপ দিয়া থাকে। অপশ্যনকেইটাত দিয়া আছে PVC, ক'লা ৰং, টেফলন, পলিষ্টিন। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে চি, টেফলন। 20 নং প্ৰশ্নটো হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমখন অধিৱেশন ক'ত হৈছিল। অপশ্যনকেইটাত দিয়া আছে বম্বে, মাদ্ৰাছ, কলকাতা, দিল্লী। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে এ, বম্বে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। ইয়াৰ পৰৱৰ্তী সময়ত আমি আপোনালোকৰ বাবে 7 নং পাৰ্টটো লৈ আহিম। যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।